সকলোকে নমস্কাৰ জনাই স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আৰু লগতে আপোনালোকলৈ লৈ আহিছোঁ সোৱাদেৰে ভৰা ধুন্দুলি ৰেচিপি এটা ধুন্দুলি মই মাছৰ লগত বনাম কি মাছৰ লগত বনাম কেনেধৰণে বনাম সকলো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ সেয়েহে আশা ৰাখিছোঁ ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব আমাৰ ফালে এইটো বস্তু ধুন্দুলি বুলিয়ে কয় আপোনালোকৰ ফালে কি কয় জনাবলৈ নাপাহৰিব মানে কোন জেগাত কেনেধৰণে কয় বাকলিখিনি মানে ওপৰৰ চুজটো মই কটাৰীৰে চুচি ল'লোঁ ধুনীয়া এটা চাইজত কাটি লৈছোঁ এয়া চক আপোনালোকক দেখুৱাই আছোঁ লগতে মই কাটিও আছোঁ আৰু এতিয়া বনাবলৈ আৰম্ভ কৰিম আপোনালোকে চাই থাকক যদিহে ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব নতুনকৈ চোৱাসকলে চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ আহক কেৰাহীখন পাতি ললোঁ এয়া বিভিন্ন ধৰণৰ মাছ কি কি মাছ কৈ আছোঁ সকলোখিনি গোটাই লৈছোঁ মানে এয়া আমাৰ হোটেলৰ পাকঘৰে হয় আৰু মানে হোটেলৰ কিটচেন ইয়াতে আমাৰ পৰঠা পুৰি সকলোখিনি বনোৱা হয় আৰু ময়ো মাজে সময়ে যদিহে ক'ৰ' বনাওঁ ইয়াতে বনাওঁ ইয়াত এতিয়া মাছ কি কি আছে সেইটো আপোনালোকক কৈ দিওঁ এটা সৰু শ'ল মাছ দুটা আছে মাগুৰ মাছ পুঠি মাছ কেইটামান আৰু লগতে এটা আছে কুচিয়া পোৱালি মই একেলগে গোটেইখিনি কাটি কুটি চাফ চিকুণ কৰি হালধি নিমখ সানি প্ৰথমতে এয়া ফ্ৰাই কৰি ল'লোঁ এতিয়া মই কি কৰিছোঁ জানেনে এই পিঁয়াজখিনি যে মই গামলাটো ছাইডতে থৈ দিছিলোঁ লগতে অলপ নহৰু থৈ দিছিলোঁ গোটেইখিনি তেলত দি দিলোঁ মানে ইতিমধ্যে মাছখিনি ফ্ৰাই কৰা হৈ গ'ল গোটেইখিনি আপোনালোকক দেখুৱাই থকা নাই মই ধুনীয়াকৈ যিমানখিনি পাৰোঁ আপোনালোকক বুজাই কৈ আছোঁ আপোনালোকে চাই থাকক পিঁয়াজখিনি ভাজি হোৱাৰ লগে লগে এতিয়া মই ইয়াত কি যোগ কৰিম জানেনে আপোনালোকে চাই থাককচোন যিজন কেমেৰামেন আছিলে তেওঁ মোবাইলটো একেধাৰে ধৰি থাকিব নোৱাৰিলে চাওকচোন যেই কি নহওক মই পিঁয়াজখিনি ভাজি থাকোঁতে তিনিটা গোটা নহৰু তিনিটা গোটা পিঁয়াজ ইয়াতে দি দিলোঁ এইকেইটা খাবলৈ বহুতেই সোৱাদ লগা হ'ব লগতে যিসকলৰ হাই প্ৰেছাৰ আছে নহৰু কেঁচা নহৰু যে খাব নোৱাৰে এনেধৰণে চবজিত দি খাবচোন প্ৰেছাৰটো বহুতেই ডাউন হৈ যায় নহয়নে বাৰু আপোনালোকে চাব এতিয়া মই ধুন্দুলিখিনি ইয়াতে যোগ কৰি দিলোঁ ধুনীয়াকৈ ভাজি ল'ম তাৰপাছত কি কি মিশ্ৰণ কৰিম দেখুৱাই আছোঁ আপোনালোকক যিমানখিনি থলুৱা মাছ আছিলে তাৰে ডাঙৰ ডাঙৰ পিচবিলাক মই ধূলিৰ লগত মিলাই দিলোঁ আৰু সৰু সৰুবিলাক ৰাখি থলোঁ সেয়া মই এতিয়া কেনেধৰণে বনাইছোঁ চাওকচোন বেলেগ এখন কেৰাহী লৈ ইয়াতে এতিয়া পিঁয়াজখিনি অকণমান ভাজি লৈছোঁ লগতে এতিয়া মই ইয়াত কি কি মিশ্ৰণ কৰিম আপোনালোকে চাই থাকক মানে একেলগে দুটা ৰেচিপি আগবঢ়াইছোঁ আপোনালোকলৈ এয়া নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ আৰু প্ৰতিটো ৰেচিপিতে মই নিমখ হালধি আদা নহৰু পিঁয়াজ জলকীয়া জলকীয়াও গোটা গোটাকৈ দিছোঁ কাৰণ আমাৰ সকলোৱে জ্বলা নাখায় আৰু মানুহজনে এনেধৰণে চব্জিত যদি জলকীয়া দি দিওঁ খাই বৰ ভাল পায় এইয়া চব এই বাকী থকা মাছখিনি মই ইয়াতে মিশ্ৰণ কৰি দিলোঁ অকণমান হেতাখন দি লৰফৰ কৰি দিম লগতে ইয়াতো গোটা নহৰু কেইফুটামান দি দিছোঁ এনেধৰণে খায়ো ভাল লাগে লগতে ইয়াৰ গোন্ধটো ধুনীয়া লাগে মাছখিনি ইতিমধ্যে মানে প্ৰথমতে ফ্ৰাই কৰি ল'লোঁৱেই আৰু পাছত অকণমান ভাজিলোঁ গৰম পানী দুই গিলাচ মিশ্ৰণ কৰি দিলোঁ গোটা জলকীয়া দুটামান দি দিলোঁ এতিয়া আপোনালোকক যে নেমুটো দেখুৱাই আছিলোঁ ইয়াৰ এটুকুৰা এতিয়া চেপি দিম এই যে শেষত মই আদাকণ দিলোঁ সঁচাকৈ কৈছোঁ বহুতেই সোৱাদ লগা হ'ব এইয়া চক শেষত অকণমান আদা দিলোঁ প্ৰতিটো ৰেচিপিতে মই আদা দিওঁ আৰু আদা নহৰু নিমখ জলকীয়া বন্ধু বান্ধৱীসকল এতিয়া ধুনীয়াকৈ হৈ গ'ল অকণমান উতলিবলৈ দিছোঁ এই আচক ধুন্দুলি মাছ আৰু আনফালে এয়া মাছ টেঙা দিয়া ধুনীয়াকৈ বনালোঁ লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব এইয়াচক বিভিন্ন ধৰণৰ মাছ প্ৰথমতে ক'লোঁ আপোনালোকক এতিয়া মই মানুহজনৰ কাৰণে ভাত উলিয়াই আছোঁ আৰু আমাৰ সকলো খোৱা বোৱা হোটেলতে হয় সেয়েহে এইয়া চাওক হোটেলতে দিছোঁ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ